হয় এই মুহূৰ্তত মই উপস্থিত আছো নুমলীগড়ৰ কাষৰীয়া দৈগুঙৰ মিঠা আন চাপৰি অঞ্চলত আৰু মিঠা আন চাপৰি অঞ্চলত এতিয়া ধনশিৰ নদীয়ে কাল ৰূপ ধাৰণ কৰিছে ধনশিৰ খহনীয়াত ইতিমধ্যে এই অঞ্চলটোৰ বহু পৰিয়ালৰ বহু বাসগৃহ যা যোৱাৰ সমান্তৰালভাৱে বহু খেতিপথাৰ ইতিমধ্যে ধনশিৰ নদীৰ গৰা খহনীয়া কবলত পৰা দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমানেও মই কেমেৰা সতীৰ্থক দেখুৱাবলৈ ক'ম কিদৰে আচলতে ধনশিৰ নদীৰ খহনীয়াই এই সমগ্ৰ অঞ্চলটোত কাল ৰূপ ধাৰণ কৰিছে আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে ধনশিৰ নদীৰ খহনীয়া এই অঞ্চলটোৰ বহু অ খেতিপথাৰ ইতিমধ্যে ধনশিৰ বুকুত যা যোৱাৰ সমান্তৰালভাৱে বহু পৰিয়ালৰ বাসগৃহ ইতিমধ্যে ধনশিৰ নদীৰ খহনীয়াত যা গৈছে আৰু এটা কথা ক'ব লাগিব ইয়াৰে কিছু অংশ যদিও আচলতে জিঅ' বেগ দি বান্ধিলে কিন্তু তাৰ পিছতে দেখা পোৱা গৈছে আন এটা অংশত ইতিমধ্যে ধনশিৰ নদীৰ খহনীয়াই কালৰূপ ধাৰণ কৰিছে প্ৰতিদিনাই ধনশিৰ নদী ধনশিৰ নদীৰ খহনীয়াই সমগ্ৰ অঞ্চলটোত ত্ৰাসৰ সৃষ্টি কৰিছে এতিয়া যাৰ বাবেই সমগ্ৰ অঞ্চলটোৰ লোকসকল উজাগ কটাবলগীয়া হৈছে কাৰণ কোন মুহূৰ্তত তেওঁলোকৰ নিজৰ সপোনৰ ঘৰখন নিজৰ খেতিৰ দ্বাৰা ধনশিৰ খহনীয়া সময় নোহোৱা হৈছে আচলতে মুহূৰ্ততে তেওঁলোকৰ আহ ঘৰসমূহ যিসমূহ ঘৰ আছে সেই ঘৰসমূহ যা যোৱাৰ উপক্ৰম হৈছে মোৰ লগত একাংশ ইয়াৰে স্থানীয় লোক আছে মই পোনে পোনে আহ তেওঁলোকৰ পৰাই জানিব বিচাৰিম দাদা কেনেকুৱা ক'ত ক'ত হৈছে খহনীয়াটো এইখন মিধাম চাপৰি এখন আপোনাৰ ইয়াত বৃহৎ এখন গাঁও আছিলে প্ৰথমতে যি এই জিঅ' বেগ দি বান্ধিছিলে তাৰ আগতে ধৰক আপোনাৰ এশ ঘৰমান মানুহ এইখিনি আছিলে এইখিনিৰ পৰা ইয়াৰ পৰা সিহঁতি কোনোবা ভাড়া ৰুমত আছে কোনোবা ক'ৰবাত আছে তেনেকৈ আছে তাৰপৰা সেইখিনি পিছত যেতিয়া এইখিনি সহায় লৈ গ'ল লৈ যোৱাৰ পিছত এইখিনি দিলে জিঅ' বেগ তাৰপৰা জিঅ' বেগত যি বেগ চাইডে আছিলে সেইখিনি মানুহৰ সৈতে আমাৰ এই মানুহ ঘৰত ধৰক এই কালি পুৰি এইটো ঘৰ আকৌ ভাঙি পেলাই ইফালে নিবলগীয়া হৈছে মানে হয়তো কেতিয়া কোন মুহূৰ্তত এই ঘৰখন গুচি যায় কোনো ক'ব নোৱাৰি আমি বিজেপি চৰকাৰক মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ কৰিছো যেন আমাৰ এই দৰিদ্ৰ গাওঁখন তেওঁক কিবা এটা কৰি আমাক উপায় দিয়ক আৰু যেন ইয়াত জিঅ' বেগ বা এতিয়া হঠাতে মানে নহ'লেও পাকো পাৰি দি পেলাই আমাক এই পৰিয়ালকেইটা ৰক্ষা কৰিবৰ বাবে আমি অনুৰোধ জনাইছো কিমান মান মানুহ ইয়াৰ পৰা উঠি গল এতিয়ালৈকে ইয়াৰ পৰা আপোনাৰ উঠি যোৱা মিনিমাম আশীঘমান হ'ব ইয়াৰ পৰা উঠি গল কিছুমান আপোনাৰ চৰকাৰে দিছিলে মাটি চুমনি বুলি যিখন কলেজ আমাৰ মৰঙি কলেজৰ খণ্ডত আৰু তাৰ আগত যিখিনি মানুহ গুচি গ'ল সেইখিনি কোনোবা ভাড়া ৰুমত আছে কোনোবা কাৰোবাৰ উমায় ঘৰত আছে মানে সিহঁতৰ কোনো স্থান নাই এতিয়া য'তে যেনেকৈ পাইছে যাৰ যেনেকৈ সুবিধা আছিলে তেনেকৈ য'তে ত'তে আছেগৈ কিন্তু তাৰ পিছত যিখিনি মানুহ খহনীয়া পৰিছিলে সেইখিনি এই আমাৰ মৰঙি কলেজৰ ফণ্ডত যিখিনি চুমনি তাত সেইখিনি আছিলে তাৰপিছতে জিঅ' বেগ দিলে জিঅ' বেগত যিখিনি মানুহ নাই সেইখিনি জিঅ' বেগ দিলে এতিয়া যিখিনি মানুহ আকৌ আমি এইখন এখন গাঁও এইখন গাঁও হয় কাইলৈ পৰহিলে এইবছৰ নহ'লেও অহা বছৰলৈ এইখন গাঁও আকৌ শেষ হৈ যাব এতিয়া খহনীয়া লাগি আছে খহনীয়া পুৰা একদম আপুনি দেখিছে কেনেকে একেদিনাই আপোনাৰ দুনল তিন নলকে মাতি যায়গৈ আপুনি মানে চকু পলকতে পটককে গুচি যায় অ হয় নিশ্চয়কৈ উপায়ন্তৰ হৈ পৰিছে এই অঞ্চলটো লোকসকল কাৰণ প্ৰতিদিনাই ধনশিৰ নদীৰ খহনীয়া ইয়াত কাল ৰূপ ধাৰণ কৰিছে চপৰা চপৰে খহিছে ধনশিৰ গৰা যাৰ বাবে আতংকগ্ৰস্ত হৈ পৰিছে লোকসকল কোন মুহূৰ্তত তেওঁলোকৰ নিজৰ সপোনৰ ঘৰখন এই পানীত যা যায় তাৰ কোনো আচলতে সীমা নোহোৱা হৈছে মোৰ লগত আৰু কেইজনমান লোক আছে দাদা আপোনালোকৰো ঘৰ গৈছে গৈছে আমাৰ মাটি বাৰী গৈছে বহুত আমাৰ ডাঙৰ কাঠনি এখন গুচি গ'ল বাহনি গল মাটি বাৰী আমাৰ পোন্ধৰ বিঘামান মাটি আমাৰ নদীত যা গ'ল কিন্তু আমাৰ বৰ্তমান আমাৰ ঘৰটো অকণ আঁতৰত এতিয়া আমাৰ ঘৰৰ নদী গৈ আছে এতিয়া ঘৰ এইবিলাক ঘৰো যাব নেকি যাব যাব এই ঘৰটোতে দুই তিনিবাৰমান বদলি কৰা হ'ল যে নদী নদী কেইবা লাষ্ট এতিয়া এইটো ঘৰ বনাইছে আকৌ এইটো ঘৰ যাওঁ যাওঁ অৱস্থাত পৰিণতি হৈ আছে বহুত গল বহুত গ'ল হয় নিশ্চয়কৈ এনেদৰে দেখা পোৱা গৈছে এতিয়া ধনশিৰ নদীৰ যি খহনীয়া সেই খহনীয়াই কাল ৰূপ ধাৰণ কৰিছে প্ৰতিদিনাই এই অঞ্চলটোৰ লোকসকলে আচলতে কোন মুহূৰ্তত তেওঁলোকৰ নিজৰ ঘৰখন যা যায় তাৰ কোনো আচলতে সময় নোহোৱা হৈছে আৰু এতিয়া দেখা পোৱা গৈছে যিহেতু মই যদি কেমেৰা সতীৰ্থক যদি সম্ভৱ হয় এটা বাসগৃহ দেখুৱাবলৈ ক'ম যোনটো বাসগৃহ আচলতে নদীৰ পৰা নদীৰ পৰা এতিয়া প্ৰায় তিনি চাৰি মিটাৰ আঁতৰত ৰৈছেগৈ কাৰণ প্ৰতিদিনাই ধনশিৰ এই খহনীয়াই কালৰূপ ধাৰণ কৰিছে কোন মুহূৰ্তত সেই ঘৰখন বা সেই গাঁওখন কোন মুহূৰ্তত ধনশিৰ নদীত যা যায় তাৰ কোনো সীমা নোহোৱা হৈছে ইয়াৰ লোকসকলৰ এটাই দাবী আচলতে অতি সোনকালে যিগৰাকী স্থানীয় বিধায়ক তথা জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকালৈ তেওঁলোকৰ এটাই অনুৰোধ যে অতি শীঘ্ৰেই এই গাঁওখন ৰক্ষাৰ বাবে কিবা ব্যৱস্থা গ্ৰহণ কৰক